এইটো বৰ আকৰ্ষণীয় পৰীক্ষা। ইয়াৰ বাবে তোমাক লাগিব এটা প্লাষ্টিক বটল, এটা কেঁচা কণী, চেলো টেপ, নিমখ আৰু অকণমান পানী। বটলটো মুখনিৰ পৰা 10 চেণ্টিমিটাৰ আঁতৰত কাটা আৰু বটলটো আধালৈ পানীৰে পূৰ কৰা। এতিয়া যদি এটা কণী পানীখিনি দি দিয়া, কণীৰ ওজন পানীতকৈ বেছি হোৱাৰ কাৰণে কণীটো ডুবি যাব। এইবাৰ অকণমান নিমখ ঢালি পানীখিনিৰ সৈতে মিহলোৱা। অকণমান পানীও দিয়া যাতে কণীটো ভাহিবলৈ আৰম্ভ কৰে। এতিয়া নিমখ পানীৰ ঘনত্ব আৰু কণীৰ ঘনত্ব প্ৰায় সমান। যদি তুমি কণীটো তললৈ হেঁচি দিয়া, তথাপি কণীটো ওপৰলৈ উঠি আহিব। এইবাৰ বটলটো টেপ মাৰি 6 ফিট মান ওপৰৰ পৰা পেলালেও কণীটো নেভাগে। যেনেকৈ মাকৰ কোষত পোৱালিটো সকলো বাধা বিঘিনিৰ পৰা আঁতৰত থাকে, ঠিক তেনেকৈ। এতিয়া আকৌ এইবাৰ এই পৰীক্ষাটো চাফ পানীৰ লগত কৰা। চাফ পানীৰে বটলটো পূৰ কৰি তাত কণী এটা দিয়া। কণীটো তললৈ ডুবি যাব। এইবাৰ বটলটো 6 ফিট ওপৰৰ পৰা পেলোৱা, দেখিবা কণীটো ভাগি যায়। ইয়াৰ কাৰণ হ'ল এইবাৰ পানী আৰু কণীৰ ঘনত্ব একে নাছিলে।